আপোনালোকক স্বাগতম। আজি আমি আহোম ৰাজবংশৰ বিষয়ে আলোচনা কৰিম। আমি জানো চুতানফাৰ বিষয়ে, তেওঁ 1714 খ্ৰীষ্টাব্দৰ পৰা 1744 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিলে। তেওঁৰ আন এটা নাম আছিলে স্বৰ্গদেউ শিৱসিংহ। তেওঁ আছিলে স্বৰ্গদেউ ৰুদ্ৰসিংহৰ প্ৰথম পুত্ৰ। তেওঁক কৃষ্ণৰাম ভট্টাচাৰ্যই ৰাজ্য অভিষেক কৰাইছিলে। কৃষ্ণৰাম ভট্টাচাৰ্য পিছলৈ কামাখ্যা মন্দিৰৰ মুখ্য পুৰোহিত হিচাপে নিযুক্ত হৈছিলে। কৃষ্ণৰাম ভট্টাচাৰ্য আৰু তেওঁৰ উত্তৰাধিকাৰীসকলক পৰৱৰ্তী গোহাঁই বুলি কোৱা হয়। শিৱসিংহ এজন অন্ধবিশ্বাসী প্ৰকৃতিৰ লোক আছিলে। তেওঁক জ্যোতিষীয়ে কোনোবা পণ্ডিতে যি কৈছিলে তেওঁ সেইটো কথাকে সঁচা বুলি মানি লৈছিলে আৰু তেওঁলোকৰ দিহা পৰামৰ্শমতেই চলিছিলে। কোনোবা জ্যোতিষে তেওঁক কৈছিলে যে তেওঁ যদি ৰাজপাটত বহি থাকে তেনেহ'লে মানে তেওঁ ৰজা হৈ থাকিলে তেওঁৰ ৰাজসিংহাসন অতি শীঘ্ৰে হেৰুৱাব লগা হ'ব পাৰে। তেওঁ নানা ধৰণৰ ভয় দেখুৱাইছিলে আৰু তেওঁৰ পৰামৰ্শমতে তেওঁৰ ৰাণী ফুলেশ্বৰীক বৰৰজা হিচাপে সিংহাসনত বহুৱাইছিলে। সিংহাসনত বহুৱাই তেওঁ ফুলেশ্বৰীক নাম দিছিলে প্ৰমতেশ্বৰী। প্ৰমতেশ্বৰী হৈছে পাৰ্বতীৰ আন এটা নাম। প্ৰমতেশ্বৰীৰ তত্বাৱধানত গৌৰীসাগৰ পুখুৰী নিৰ্মাণ কৰা হৈছিলে। তেওঁৰ মৃত্যু হৈছিলে 1731 খ্ৰীষ্টাব্দত। তেওঁৰ মৃত্যুৰ পিছত শিৱসিংহই তেওঁৰ ভগ্নী দ্ৰৌপদীক বিয়া কৰাইছিলে আৰু ঠিক একেধৰণে তেওঁ দ্ৰৌপদীকো বৰৰজা হিচাপে সিংহাসনত বহুৱাইছিলে। দ্ৰৌপদীক তেওঁ আন এটা নাম প্ৰদান কৰিছিলে, সেইটো হৈছে অম্বিকা। অম্বিকা হৈছে পাৰ্বতীৰ আন এটা নাম। অম্বিকাৰ তত্বাৱধানতেই শিৱসাগৰৰ বিখ্যাত শিৱদৌল আৰু শিৱসাগৰ পুখুৰী নিৰ্মাণ কৰা হৈছিলে। তেওঁৰ মৃত্যু হৈছিলে 1738 খ্ৰীষ্টাব্দত। তাৰপিছত তেওঁ হালাল গোহাঁইৰ জীয়েক এনাদৰীক বিয়া কৰাইছিলে। তেওঁৰ আন এটা নাম আছিলে সৰ্বেশ্বৰী। শিৱসিংহৰ ৰাজত্বকালতে ধাই আলি নামৰে এটা পথ নিৰ্মাণ কৰা হৈছিলে। এতিয়া জানো আহক চুনেনফাৰ বিষয়ে। তেওঁ 1744 পৰা 1751 ৰাজত্ব কৰিছিলে। তেওঁ স্বৰ্গদেউ ৰুদ্ৰসিংহৰ পুত্ৰ আছিলে। তেওঁৰ আন এটা নাম আছিলে স্বৰ্গদেউ প্ৰমত্তসিংহ। তেওঁ বহুত ধাৰ্মিক আছিলে। তেওঁ শুক্লেশ্বৰ মন্দিৰ আৰু ৰুদ্ৰেশ্বৰ মন্দিৰ নিৰ্মাণ কৰিছিলে। মন্দিৰটো গুৱাহাটীত আছে আৰু তেওঁ গড়গাঁৱত সিংহদুৱাৰ নামেৰে বিখ্যাত নিৰ্মাণ কৰিছিলে। এতিয়া বৰ্তমান ৰংঘৰ যিটো ৰূপ হয় সেইটো ৰূপ প্ৰমত্তসিংহই প্ৰদান কৰা হয়। এতিয়া জানক চুৰাম্পাৰ বিষয়ে। তেওঁ 1751 খ্ৰীষ্টাব্দৰ পৰা 1769 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিলে। তেওঁ আছিলে স্বৰ্গদেউ ৰুদ্ৰসিংহৰ চতুৰ্থ পুত্ৰ। তেওঁৰ আন এটা নাম আছিলে ৰাজেশ্বৰ সিংহ। তেওঁ বহুত প্ৰতাপী আছিলে আৰু তেওঁ সকলোকে সহায় কৰি ভাল পাইছিলে। তেওঁৰ দিনত মণিপুৰৰ ৰজাক মানসকলে আক্ৰমণ কৰিছিলে আৰু মানসকলৰ আক্ৰমণৰ সময়ত তেওঁ মণিপুৰৰ ৰজাক বহুতো সহায় সহযোগিতা কৰিছিলে আৰু তেওঁৰ সেই সহায় সহযোগিতাৰ প্ৰতিদানস্বৰূপে মণিপুৰৰ ৰজাই তেওঁৰ জীয়ৰী কুৰাংগ নয়নীক ৰাজেশ্বৰ সিংহলৈ বিয়া দিছিলে। তেওঁৰ দিনতে কাৰেংঘৰ, বশিষ্ঠ আশ্ৰম, হৰগৌৰী দেৱালয়, নৱগ্ৰহ মন্দিৰ, তলাতল ঘৰ, চিত্ৰাচল মন্দিৰ নিৰ্মাণ কৰা হৈছিলে। এতিয়া জানো আহক চানিয়ফাৰ বিষয়ে। তেওঁ 1769 খ্ৰীষ্টাব্দৰ পৰা 1780 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিলে। তেওঁৰ আন এটা নাম আছিলে স্বৰ্গদেউ লক্ষ্মীসিংহ। স্বৰ্গদেউ লক্ষ্মীসিংহ আছিলে আচলতে কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ হাতৰ পুতলা। কীৰ্তিচন্দ্ৰ বৰবৰুৱাই তেওঁক ৰাজসিংহাসনত বহুৱাইছিলে। আচলতে ৰজাটো হৈ আছিলে লক্ষ্মীসিংহ, কিন্তু গোটেই সমস্ত ক্ষমতা আছিলে কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ হাতত। 1769 খ্ৰীষ্টাব্দত তেওঁৰ দিনতে মোৱামৰীয়াসকলে বিদ্ৰোহ ঘোষণা কৰিছিলে। এতিয়া জানো আহক চাহিদ পাকফাৰ বিষয়ে। তেওঁ 1780 খ্ৰীষ্টাব্দৰ পৰা 1794 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিলে। তেওঁ আছিলে লক্ষ্মীসিংহৰ পুত্ৰ। তেওঁৰ আন এটা নাম আছিলে গৌৰীনাথ সিংহ। স্বৰ্গদেউ গৌৰীনাথ সিংহৰ দিনতে 1782 খ্ৰীষ্টাব্দত
মোৱামৰীয়াসকলে আহোম ৰাজত্বৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিলে। আৰু মহামাৰীকৰ বিদ্ৰোহৰ টাইমতে তেওঁ গুৱাহাটীলৈ পলাই গৈছিলে, কাৰণ মোৱামৰীয়াসকলে গড়গাঁও সম্পূৰ্ণৰূপে নিজৰ তত্বাৱধানত লৈ লৈছিলে। গৌৰীনাথ সিংহই গুৱাহাটীলৈ পলাই গৈ পিছত ব্ৰিটিছৰ সহায় লৈছিলে আৰু ব্ৰিটিছৰ কেপ্টেইন ৱেলছৰ সহায়ত তেওঁ আকৌ পুনৰ ৰাজপাটত অধিগ্ৰহণ কৰিছিলে। এতিয়া জানো হওক শুক্লি খোৱাৰ বিষয়ে। তেওঁ 1795 খ্ৰীষ্টাব্দৰ পৰা 1810 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিলে। তেওঁক পূৰ্ণানন্দ বৰগোহাঁয়ে ৰজা হিচাপে সিংহাসনত বহুৱাইছিলে। তেওঁৰ আন এটা নাম আছিলে স্বৰ্গদেউ কমলেশ্বৰ সিংহ। তেওঁৰ ৰাজত্বকালত দুই ভাতৃদ্বয় বীৰদত্ত আৰু হৰদত্তই আহোম ৰাজত্বৰ বিৰুদ্ধে কামৰূপত স্বাধীনতা ঘোষণা কৰিছিলে। এই বিদ্ৰোহক কোৱা হয় দণ্ডুৱাদ্ৰহ। কিন্তু এই দণ্ডুৱাদ্ৰহৰ সময়ত পূৰ্ণানন্দ বুঢ়াগোহাঁই অতি কৌশলতাৰে ডিমৰীয়া আৰু বেলতলা ৰজাৰ সহায়ত দণ্ডুৱাদ্ৰহ হ'বলৈ দিয়া নাছিলে, মানে দণ্ডুৱাদ্ৰহক সামকটাই থৈছিলে। এতিয়া জানো আহক চুদিনফাৰ বিষয়ে। চুদিনফাই 1810 খ্ৰীষ্টাব্দৰ পৰা 1818 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিলে। তেওঁৰ আন এটা নাম আছিলে স্বৰ্গদেউ চন্দ্ৰকান্ত সিংহ। তেওঁৰ দিনতে মানসকলে প্ৰথমবাৰৰ বাবে অসম আক্ৰমণ কৰিছিলে আৰু মানসকলৰ আক্ৰমণৰ মুখ্য কাৰণ আছিলে বদন চন্দ্ৰ বৰফুকনৰ আমন্ত্ৰণ। বদন চন্দ্ৰ বৰফুকনে মানক অসমলৈ আমন্ত্ৰণ কৰি আনিছিলে। 1815 খ্ৰীষ্টাব্দত বদন চন্দ্ৰ বৰফুকনে মানৰ সহায়ত নিজৰ মাতৃভূমি অসমক আক্ৰমণ কৰিছিলে। এতিয়া জানো আহক পুৰান্দৰ সিংহৰ বিষয়ে। তেওঁ 1818 খ্ৰীষ্টাব্দৰ পৰা 1819 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিলে। আমি আগতে পাইছোঁ যে বৰণ চন্দ্ৰ বৰফুকনে মানক আক্ৰমণ কৰিছিলে আৰু মানৰ আক্ৰমণ কৰি তেওঁ পূৰ্ণানন্দ বুঢ়াগোহাঁইক হত্যা কৰিছিলে। আৰু পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ পুতেক ৰুচিনাথ বুঢ়াগোহাঁয়ে পুৰেন্দ্ৰ সিংহক ৰজা হিচাপে সিংহাসনত বহুৱাইছিলে। তেওঁৰ দিনত মানে আকৌ দ্বিতীয়বাৰৰ বাবে অসম আক্ৰমণ কৰিছিলে 1819 খ্ৰীষ্টাব্দত আৰু মানে তেতিয়া চন্দ্ৰকান্ত সিংহক ৰজা হিচাপে সিংহাসনত বহুৱাইছিলে। তাৰপিছত আকৌ মানে তৃতীয়বাৰৰ বাবে অসম আক্ৰমণ কৰিছিলে 1821 খ্ৰীষ্টাব্দত। সেই সময়ত অসমৰ ৰজা আছিলে চন্দ্ৰকান্ত সিংহ। মানৰ দিনত মানৰ দ্বিতীয়বাৰৰ আক্ৰমণটো বহুতো ভয়াৱহ হৈছিলে। এই আক্ৰমণৰ সময়ত অসম শিহৰিত হৈ গৈছিলে। মানৰ আক্ৰমণ এটা উল্লেখনীয় ঘটনা অসম বুৰঞ্জীত আৰু বদন চন্দ্ৰ বৰফুকনৰ কাৰণে মানে অসম আক্ৰমণ কৰিব পালে। আজিলৈ ধন্যবাদ।